হেল্ল' বন্ধুসকল, স্বাগতম জানাইছোঁ টেক প্ৰফেশ্যনেলৰ নতুন এটা ভিডিঅ'লৈ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে যোৱা 25 ডিচেম্বৰ তাৰিখে উদ্বোধন হোৱা এছিয়াৰ দ্বিতীয়খন দীৰ্ঘতম দলং বগীবিল দলঙত সংযোজন কৰা কিছুমান নতুন নিয়মৰ বিষয়ে। হয় বন্ধুসকল, এই নিয়মখিনিৰ বিষয়ে জানিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব লাগিব। বন্ধুসকল, ইতিমধ্যে আপোনালোকে গম পাইছেই যে 25 ডিচেম্বৰ তাৰিখে এছিয়াৰ সেই দীৰ্ঘতম দলং বগীবিল দলংখন ইতিমধ্যে উদ্বোধন কৰা হৈ গৈছে। আৰু বন্ধুসকল, আপোনালোকে এইটো কথাও জানে নিশ্চয় যে দলংখন উদ্বোধন হোৱাৰ পিছনিশাই এজন তাত শিশুৰ এক্সিডেণ্ট হৈছিল। আৰু ইয়াৰ লগতে বন্ধুসকল, এজন বাইক ষ্টাণ্টাৰে তাত বিভিন্ন ধৰণৰ বাইক ষ্টাণ্ট কৰি জনসাধাৰণৰ মাজত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল। এই সকলোখিনি ঘটি যোৱাৰ পিছত চৰকাৰে এই বগীবিল দলংখনৰ ওপৰত কিছুমান নতুন নিয়ম সংযোজন কৰিলে। বন্ধুসকল, ইতিমধ্যে গম পাইছেই যে তাত এজন শিশুৰ এক্সিডেণ্ট হৈছে আৰু তাৰপিছত এজন বাইক আৰোহীয়ে বিভিন্ন ধৰণৰ বাইক ষ্টাণ্ড দেখাই পেলাই জনসাধাৰণৰ মাজত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল। সেয়েহে বন্ধুসকল, এই ঘটনাসমূহৰ ওপৰত ভিত্তি কৰি চৰকাৰে দলংখনৰ ওপৰত কিছুমান নতুন নিয়ম সংযোজন কৰিলে। যে বন্ধুসকল, ইয়াৰ প্ৰথম নিয়মটো হৈছে বন্ধুসকল, আপোনালোকে যদি সেই দলংখনৰ ওপৰত বাইক বা বিভিন্ন ধৰণৰ গাড়ী পাৰ্কিং কৰিব বিচাৰে তেতিয়াহ'লে বন্ধুসকল 30 মিনিটতকৈ অধিক সময় সেই দলংখনৰ ওপৰত আপোনালোকে ৰখাই থ'ব লাগে। বন্ধুসকল, আগত যেনেকৈ আপোনালোকে বগীবিললৈ ফুৰিবলৈ গৈ বা পিকনিক খাবলৈ গৈ আপোনালোকে যেনেকুৱা ইচ্ছা আপোনালোকে তেনেকুৱা ধৰণে তাত কাম কৰিব পাৰিছিল, কিন্তু বন্ধুসকল ইতিমধ্যে এই নিয়মসমূহ সংযোজন কৰাৰ পিছত আপোনালোকে নিজৰ ইচ্ছাত তাত কোনো ধৰণৰ কাম কৰিব নোৱাৰিব। আৰু বন্ধুসকল, 2 নম্বৰ নিয়মটো হৈছে বন্ধুসকল, আপোনালোকে তাত ফটো তোলাৰ বাবে কোনো ধৰণৰ সুবিধা নাপাব। কাৰণ বন্ধুসকল, বগীবিল দলঙৰ ওপৰত উঠি পেলাই নিজকে এতিয়া আপোনালোকে ফটো মাৰিব নোৱাৰিব বগীবিল দলঙত। কিয়নো বন্ধুসকল, বিভিন্নজনে ফটো মাৰিবলৈ গৈ বিভিন্ন ধৰণৰ এক্সিডেণ্ট হোৱাৰ সম্ভাৱনা বেছি হৈ গৈছে এই বগীবিল দলঙখনত। সেয়েহে বন্ধুসকল, এই নিয়মসমূহ ইতিমধ্যে চৰকাৰে সংযোজন কৰিছে। বন্ধুসকল, ইতিমধ্যে আপোনালোকে গম পালে যে এইখিনি নিয়ম নতুনকৈ বগীবিল দলঙৰ ওপৰত সংযোজন কৰিছে। সেয়েহে বন্ধুসকল, আপোনালোকক ক'ব বিচাৰোঁ যে আপোনালোকে বগীবিল দলঙৰ ফুৰিবলৈ গৈছে বা বিভিন্ন ধৰণে আনন্দ ফূৰ্তি কৰিবলৈ গৈছে, কিন্তু বন্ধুসকল আপোনালোকে এটা কথা মনত ৰাখি ফূৰ্তি বা আনন্দ কৰিব যে আপোনাৰ আনন্দ ফূৰ্তিৰ বাবে যে বেলেগ এজন ব্যক্তিৰ অসুবিধা নহয় বা যানজঁটৰ অসুবিধাৰ সৃষ্টি নকৰে। সেয়েহে বন্ধুসকল, এই কথাষাৰ মনত ৰাখি আপোনালোকে তাত আনন্দ ফূৰ্তি কৰিব পাৰিব। আৰু বন্ধুসকল, ইতিমধ্যে আপোনালোকক কৈ গৈছোঁৱে যে আপোনালোকৰ নিজৰ ইচ্ছামতে এতিয়া বগীবিল দলঙত আপোনালোকে আনন্দ ফূৰ্তি কৰি থাকিব নোৱাৰিব। সেয়ে বন্ধুসকল, এই নিয়মকেইটাৰ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে বন্ধুসকল এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত ওলাই সেই বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আকৌ এটা বেলেগ ভিডিঅ' লগ পাম। জয় আই অসম।